নগাঁওর সাংসদ হিসাবে রাইজে মোক নির্বাচিত করার পিছত মই যেতিয়া গোটেই বিলাক অধ্যয়ন কৰিছো তে মই এটা কথা অনুভৱ কৰিলোঁ যে আমি বহুতে নাজানো যে ব্ৰিটিছে যেতিয়া প্ৰথম অসমৰ ইয়াণ্ডাবু সন্ধিৰ পিছত যেতিয়া ব্ৰিটিছৰ প্ৰশাসন বা আমাৰ অসমখন যেতিয়া ব্ৰিটিছ প্ৰশাসনৰ অন্তৰ্ভুক্ত হ'ল তেওঁলোকে বেংগল প্ৰেচিডেন্সিৰ অন্তৰ্ভুক্ত কৰিলে আপোনালোকে জানে কলিকতাতে কেপিটেল আছিলে ব্ৰিটিছৰ আৰু তেতিয়া তেওঁলোকে যেতিয়া অসমলৈ সম্প্ৰসাৰণ কৰিলে অসমখন বেংগল প্ৰেচিডেন্সিৰ অন্তৰ্ভুক্ত হ'ল 1833 চনত গোটেই অসমৰ প্ৰথম জিলা প্ৰশাসন ইয়াতে হৈ আৰম্ভ হৈছে নগাঁও আৰু নগাঁৱৰ প্ৰায় ব্ৰিটিছ প্ৰশাসনৰ নিউক্লিয়াছটো আৰম্ভ হৈছিল আৰু তেতিয়াই বৰ দুৰ্ভাগ্যজনকভাৱে 1836 চনৰ পৰা গোটেই প্ৰশাসনিক ভাষা অসমীয়া নহয় বঙালী ভাষা গ্ৰহণ কৰা হৈছিলে ব্ৰিটিছে সেই সময়ত ভাবিলে যে অসমীয়াটো এটা দুৱান এটা ডায়েলেক্ট গতিকে অসমীয়া ভাষাটো হেৰাই যোৱাৰ উপক্ৰম হ'ল ইতিমধ্যে পশ্চিমীয়া শিক্ষা প্ৰসাৰ হৈছে স্কুলবিলাক আৰম্ভ হ'বলৈ ধৰিছে এখন দুখনকৈ কোৰ্ট কাছাৰী প্ৰশাসনিক কাম কাজ হ'ল সকলোতে বঙলা ভাষাই চলিছিলে আমেৰিকান মিছনাৰীসকল অসমলৈ আহিছিলে ঘাইকৈ খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কৰিবৰ কাৰণে তাৰে এজন ব্যক্তি মাইলছ ব্ৰনছন তেখেত ভাষাবিদো আছে লিংগুইষ্ট আছিলে আৰু তেখেতে প্ৰথমতে আহি পেলাই উজনি অসমৰ শদিয়াৰ পৰা নামচাই জয়পুৰ আৰু শিৱসাগৰ অলপ দিন বাহৰ পাতি 1841 চনৰ পৰা সপৰিয়ালে তেওঁ নগাঁৱলৈ আহিলে আৰু নগাঁৱতে তেওঁ বাকীখিনি জীৱনৰ বাকীখিনি কাল তেওঁ নগাঁৱতে কটাইছিলে আৰু এই নগাঁৱতে তেওঁ এটা বৰ ডাঙৰ অভিযান চলালে যে অসমীয়াক প্ৰশাসনিক ভাষা হিচাপে প্ৰতিষ্ঠা কৰিব লাগে তেতিয়া নগাঁৱেই তেওঁৰ কৰ্মভূমি আছিলে আৰু তেওঁ ভালেমান কাম কাজ নগাঁৱৰ জনজীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ গৈছিলে তেওঁ আহি 1841 চনত গীৰ্জাটো প্ৰথম অসমৰ বেপ্টিষ্ট গীৰ্জা 1845 চনত নগাঁৱতে হৈছে কিন্তু তাৰ আগতেই তেওঁ এখন অনাথ আশ্ৰম খুলিলে নগাঁৱত এখন শিক্ষানুষ্ঠান খুলিলে যিখন মিছন স্কুল বুলি পিছত জনাজাত হ'ল তেওঁ দাতব্য হস্পিটেল চেৰিটেবল হস্পিটেল খুলিলে কিন্তু তাতকৈও লগে লগে তাৰ আগতেই তেওঁ নিজে অনুভৱ কৰিলে অধ্যয়ন কৰি বুজিলে যে অসমীয়া এটা বৰ প্ৰাচীন ভাষা অতি চহকী ভাষা সেই তেতিয়াৰ পৰা আহোম ৰাজত্বৰ আগৰ পৰা সময়ৰ পৰা অসমীয়া ভাষা সদায় ৰাজকীয় ভাষা হিচাপে প্ৰশাসনীয় ভাষা হিচাপে আহোম কালতে চলিছিলে মহাপুৰুষ শংকৰদেৱৰ যিটো নৱবৈষ্ণৱ যুগ সকলোৱে জানে যে তেতিয়াও অসমীয়া ভাষাতে মহাপুৰুষ শংকৰদেৱে ৰচনা কৰিছিলে তেওঁৰ বিভিন্ন কাম কাজ তেওঁৰ ৰচনাৱলী সাহিত্য কৰ্মৰাজি গতিকে ব্ৰিটিছৰ প্ৰশাসন আৰম্ভ হোৱাৰ লগে লগে অসমীয়া ভাষাটো যেতিয়া হেৰাই যাবৰ উপক্ৰম হ'ল মাইলছ ব্ৰনছনে এই অসমীয়া ভাষাটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে দেহেকেহে লাগিলে আৰু সেই সময়ত এটা মণিকাঞ্চন সংযোগ হোৱাৰ দৰেই হ'ল নগাঁৱত থকা অৱস্থাতে নগাঁও প্ৰশাসনত এজন অসমীয়া আমোলা আমি সকলোৱে জানো আনন্দৰাম ঢেকিয়াল ফুকন আছিলে এছিষ্টেণ্ট কমিশ্যনাৰ হৈ পেলাই তেওঁলোকৰ মাজত যথেষ্ট সান্নিধ্য হ'ল আৰু তেওঁলোকে এটা কথা বুজি পালে যে অসমীয়া ভাষাটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে ব্ৰিটিছ প্ৰশাসনক বিজ্ঞানসন্মতভাৱে প্ৰতিষ্ঠা কৰিব লাগিব যে অসমীয়া এটা স্বতন্ত্ৰীয়া ভাষা আৰু অসমীয়া ভাষাৰ যে এটা নিজস্বতা আছে সেইটো প্ৰতিষ্ঠিত কৰিবৰ কাৰণে মাইলছ ব্ৰনছনদেৱে দায়িত্ব ল'লে তেওঁ প্ৰথমতে 1838 চনতে অসমীয়া উচ্চাৰণৰ ওপৰত এখন গৱেষণামূলক পুথি তেওঁ সংকলন কৰিছিলে
নগাঁৱলৈ অহাৰ আগতে, আৰু তাৰপিছত 1841 চনত যেতিয়া তেওঁ আহিলে তেওঁ সেই প্ৰকল্পটো হাতত ল'লে যে তেওঁ ডিক্সনেৰী, কাৰণ ডিক্সনেৰী তেওঁ প্ৰতিষ্ঠা কৰিব পাৰিব, এটা বেছলাইন ডাটা বুলি যিটো কোৱা হয়। লগতো ব্যাপ্টিষ্ট গীৰ্জাৰ তেখেতসকলৰ মণ্ডলীৰ লগতো কথা বতৰা পাতি তেওঁলোকেও বৰ সহৃদয়তাৰে সৈতে এটুকুৰা জেগা দিলে। আৰু তাতে আমি নগাঁৱৰে এজন ভাস্কৰ্য শিল্পী শ্ৰী লক্ষজিৎ বৰা দায়িত্ব দিয়া হ'ল, আৰু এটা পূৰ্ণ প্ৰতিমূৰ্তি মাইলছ ব্ৰনছনদেৱৰ ইয়াত স্থাপন কৰা হৈছে, লগতে এখন সৰু উদ্যানস্থলী। আৰু অহা 20 তাৰিখে, তাৰমানে কাইলৈ, মাইলছ ব্ৰনছনৰ জন্মদিন। তেওঁ 1812 চনৰ 20 জুলাইত জন্মগ্ৰহণ কৰিছিলে নিউয়ৰ্কত। গতিকে তেওঁৰ জন্মদিন উপলক্ষে নগাঁও জিলা সাহিত্য সভাৰ উদ্যোগত এটা অনুষ্ঠান ইয়াত কৰা হৈছে অহা কাইলৈ 20 তাৰিখে। আৰু মাইলছ ব্ৰনছনৰ, ডক্টৰ মাইলছ ব্ৰনছনৰ এই পূৰ্ণ প্ৰতিমূৰ্তিটো কাইলৈ উন্মোচন কৰা হ'ব, কৰিব অসম সাহিত্য সভাৰ সভাপতি শ্ৰীযুত কুলধৰ শইকীয়া ডাঙৰীয়া, আৰু সভাখনত সভাপতিত্ব কৰিব নগাঁও জিলা সাহিত্য সভাৰ সভাপতি শ্ৰী পৰাণ কুমাৰ বৰুৱাদেৱে। ময়ো সকলোৱে মিলি, কাৰণ আমি মই ভাবোঁ যে অসমীয়া জাতিৰ হৈ পেলাই আমি সকলোৱে এই আমেৰিকান মিছনাৰী যিজন আহিছিলে তেওঁৰ অহোপুৰুষাৰ্থক স্বীকৃতি দিয়াটো খুব দৰকাৰ। আৰু মই অলপতে আমেৰিকালৈ গৈছিলোঁ এটা শিক্ষামূলক কোৰ্ছ কৰিবৰ কাৰণে, পাৰ্লিয়ামেণ্টৰ পৰাই নিৰ্বাচিত হৈ পেলাই গৈছিলোঁ। আৰু তাতে মই এটা মিছনো লৈ গৈছিলোঁ, কাৰণ এই প্ৰজেক্টটো হৈছে মাইলছ ব্ৰনছনদেৱৰ বংশধৰ, মাইলছ ব্ৰনছনদেৱৰ এইটো 4th generation বিচাৰি বিচাৰি উলিয়ালোঁ। আৰু তেওঁলোককো মই লগ পাই সকলোৰে হৈ পেলাই, অসমীয়া সমাজ, আমাৰ নগাঁও সমাজৰ হৈ পেলাই মই আমন্ত্ৰণ জনাইছিলোঁ। তেওঁলোকে অৱশ্যে আহিব নোৱাৰিলে, দুগৰাকী ব্যক্তি মই নাম ল'বই লাগিব। এগৰাকী ডক্টৰ এন বেনহাম, তেওঁ বিশ্ববিশ্ৰুত এজন বিশ্ববিদ্যালয় ষ্টেনফৰ্ড ইউনিভাৰ্চিটি আমেৰিকাৰ কেলিফৰ্ণিয়াৰ, তাত তেওঁ এগৰাকী প্ৰফেছৰ। তেওঁক মই ব্যক্তিগতভাৱে লগ পাই আমন্ত্ৰণ জনাইছিলোঁ। আৰু এগৰাকী ব্যক্তি আজু নাতিনী মাইলছ ব্ৰনছনৰ, তেওঁ অবাৰ্ণ বুলি এটা কাউণ্টিৰ ডিৰেক্টৰ আছিলে, ৰিটায়াৰ কৰিলে অলপতে, লৰি ৱালছ, তেওঁকো লগ পাই গোটেইখিনি কথা আমি ক'লোঁ। আৰু ক'লোঁ যে আমি অসমীয়া জাতিটো সঁচাকৈয়ে মাইলছ ব্ৰনছনৰ প্ৰতি আমি চিৰঋণী। তেওঁ 12 বছৰ কাল খুব কষ্ট কৰিলে, কষ্ট কৰি 14,000 শব্দ, অসমীয়া শব্দ সংকলন কৰি এখন অভিধান তেওঁ প্ৰস্তুত কৰিলে, সেইখন প্ৰথম। আৰু তাৰ আগতেও 1841 চনত যেতিয়া আহিলে তেওঁ অৰুণোদয় যিটো প্ৰকল্প, যদিও অৰুণোদয় শিৱসাগৰৰ পৰা ওলাইছে আমি চবেই জানো, নাথান ব্ৰাউন ডাঙৰীয়া আন এজন আমেৰিকান মিছনাৰী আছিলে, কিন্তু ইয়াৰ পৰাই এই প্ৰেছ তাত স্থাপন কৰাৰ পৰা আৰম্ভ কৰি সকলো কাম কাজতে মাইলছ ব্ৰনছনদেৱে ইয়াৰ পৰাই জড়িত হৈ আছিলে। মই এটা কথা অনুভৱ কৰিছিলোঁ যে মাইলছ ব্ৰনছন ডাঙৰীয়াৰ যিটো অৰিহণা অসমীয়া ভাষাটো পুনৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে, তেওঁৰ সংকলন কৰা ডিক্সনেৰীখনকে চাইণ্টিফিক ডাটা হিচাপে লৈ পিছত ব্ৰিটিছ প্ৰশাসনে তেওঁ 1867 চনত এই অভিধানখন ছপা কৰি উলিয়ালে, শিৱসাগৰৰ অৰুণোদয় প্ৰেছতে হ'ল সেইটো। আৰু তেওঁ ইয়াত থকা অৱস্থাতে অহৰহভাৱে অসমীয়া ভাষাটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁ চলাই আহিছিলে, ব্ৰিটিছ প্ৰশাসনক দৰখাস্ত দিয়াই নহয়, তেওঁ পাব্লিক ছিগনেচাৰ কৰিছিলে। ইয়াত নগাঁৱৰ ভালেকেইজন তেতিয়াৰ অসমীয়া সচেতন ব্যক্তিৰ লগত লৈ তেওঁ অসমীয়া ভাষাটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে অহৰহভাৱে সংগ্ৰাম কৰি আহিছিল। আৰু অৱশেষত 1873 চনত ব্ৰিটিছ প্ৰশাসনে অসমীয়া ভাষাটোক স্বীকৃতি দিলে প্ৰশাসনীয় লেংগুৱেজ হিচাপে। আৰু তাৰ ঠিক পিছতেই কোৰ্ট কাছাৰী আৰু স্কুলবিলাকত অসমীয়া ভাষাটো
গ্রহণ করা হল আর সেয়া ইতিহাস। কিন্তু বড় দুঃখর কথা যে যদরে মাইলস ব্রনসনক স্বীকৃতি দিয়াটো উচিত আছিল তেনেকা ধরনের সাগে হওয়া নাছিলে। মই নগাঁও জিলা সাহিত্য সভাক ধন্যবাদ জানাইছো, তেখেতসকলে এই বছরটো সোণালী জয়ন্তী বর্ষ উদযাপন করেছে আর এই জয়ন্তী বর্ষর উদযাপনের লগতে রজিতা খুয়াই ময়ো জিলা সাহিত্য সভার লগত আলাপ আলোচনা করল। আর মূর যিটো সাংসদ পুঁজি তো বন্ধ হয়ে আছে, প্রথম যিটো পাইছিল প্রথম বছরের তারপরে আমি একটা প্রকল্প হাতত তোলো, আসলে সেটা কোভিডর আগতেই লওয়া, কিন্তু কোভিডর সময় বন্ধ হয়ে গেছিল গোটেখিনি। আর জিলা সাহিত্য সভার সহযোগত মূর সাংসদ পুঁজিরপরা নগাঁও যেটু কর্মভূমি আছে যোরপরা সেই গোটেই কাম কাজ চলাইছিল বিগত নহয়, এই আমার সকলরে মই ভাবো যে আমার অসমীয়া জাতির আমি এইজনের যে মানে যেখানে অরিহণা সচাকে। আর মই মানে যিমানে পড়িছো তেওঁৰ বিষয়ে মহাফেজ খানাত নগাঁৱৰ মহাফেজ খানাত তেওঁ লিখা চিঠিবিলাকৰ কপি কিছু জরাজীর্ণ হৈ গৈছে, মই প্রশাসনক কৈছো এইবিলাক ভালকে সংরক্ষণ কৰিব লাগে। তাত পঢ়িলে তেওঁৰ প্ৰতি শ্রদ্ধাত মোৰ দুখ খাই যায়। আর বহুত আমার পুরুধা ব্যক্তিয়ে লিখিছেও, আগতে হেমচন্দ্র গোস্বামীও লিখিছিল অভিধানখন লিখুতে পণ্ডিত হেমচন্দ্র গোস্বামীয়ে, বা যোগেন্দ্রনাথ ভূঁয়া ডাঙরিয়ায় যোগেন্দ্রনাথ ভূঁয়া রচনা বলে খুব বিস্তৃতভাবে লিখিছে মহাফেজ খানাত। মানে মাইলস ব্রনসনে বহুত এই কাইলৈ তেজপুর বিশ্ববিদ্যালয়ের এজন প্রফেসর প্রশান্ত দাস আহিব, তেওঁই গবেষণা করেছিল মাইলস ব্রনসনের উপর। সেইখানে কথা কব যে প্রশাসনেরপরা বিভিন্ন ধরনের বাধা পাইছিল মাইলস ব্রনসনে, মানে মানি নলয় যে অসমীয়া একটা স্বতন্ত্রীয় ভাষা বলে, কিন্তু যুক্তি নিষ্ঠাটো আছে, যুক্তিরে সৈতে বিজ্ঞানসম্মতভাবে যেনে ধরনের প্রতিষ্ঠিত করলে, যেনে ধরনের সংগ্রাম করলে প্রতিটোতে, সেইটো সচাকে জানি পেলায় তেওঁর সেই অরিহণাক আমি অসমীয়া জাতিয়ে বড় শ্রদ্ধারে সৈতে সোঁৱৰা উচিত। আর এইটো এটা সচাকে মই নগাঁও জিলা সাহিত্য সভাক ধন্যবাদ জানাইছো, কৃতজ্ঞতা জানাইছো যে এই গোটেই সোণালী জয়ন্তী বর্ষর লগত এটা শুভক্ষণত পালন সময়তে আমি এইজনা ব্যক্তিক তেওঁৰ নগাঁৱৰ কর্মভূমিতে তেওঁৰ প্ৰতি কৃতজ্ঞতা জনাই পেলাই আমি যে আসলতে কৃতজ্ঞ জাতি সেইটো প্রতিষ্ঠিত করার কারণে নগাঁও জিলা সাহিত্য সভার যে ভূমিকা গ্রহণ করেছে, মই নগাঁও সাহিত্য সভাকো বড় মোৰ অন্তৰৰ পৰা মই কৃতজ্ঞতা জানাইছো।